স্মখান নির্মাণৰ বাবে ৰাইজক ভূমিদান নকৰাটোৱেই অপৰাধ লংকাৰ কাকিত এঘৰিয়া কৰা হল এটা পৰিয়ালক নেপালী খুটিৰ বিষ্ণু কুমাৰ ভাৰতীৰ পৰিয়ালক এঘৰিয়া ব্যক্তিজনৰ এডোখৰ মাটি বলপূৰ্বকভাৱে দাবী কৰিছিল ৰাইজে আৰু ৰাইজৰ দাবী মানিবলৈ অস্বীকাৰ কৰাৰ শাস্তিৰ সন্মুখীন হৈছে পৰিয়ালটো পৰিয়ালটোৰ শিশুসকলকো বিশেষকৈ গাঁৱৰ মানুহৰ ঘৰলৈ যোৱাত বাধা দিয়ে ৰাইজে আৰু পৰিয়ালটোৰ লগত মিলামিছা কৰিলে ভৰিবলগীয়া হয় 5000 টকাৰ জৰিমনা পৰিয়ালটোৰ দুই সন্তানৰ সৈতে বিদ্যালয়ত একেলগে নবহে সহপাঠীও ন্যায় বিচাৰি সংবাদ মাধ্যমৰ কাষ চাপিছে এই পৰিয়ালটো হে মাকে এভিগা নিদিয়াৰ কাৰণে ৰাইজে দুৰ্যোগস্তি কৰিছিল আমি মানে ইয়াৰ ঘৰ ওচৰত এভিগা মাটি নিদিওঁ তাতে এভিগা দিছিল যোন জেগা তাত মানে মান্তি নহয় ঘৰ ওচৰতে মানে এভিগা মাটি লাগে সিহঁতক সেয়ে ঘৰ ওচৰত শ্মশান মানে নিদিওঁ বুলি কওঁতে ৰাইজে মানে আমাক এঘৰীয়া কৰিছে আৰু আমাৰ ঘৰত কোনোবা আহিলেও বা কোনো পদে আমি কাৰোবাৰ লগত যাবলগীয়া হ'লেও 5000 টকা ভৰিব লাগে মানে একদম ভাবুকি দিয়ে আৰু 5000 টকা ভৰিব লাগিব সিহঁতে অহা যোৱা কৰিলে বুলি ভাবুকি দিয়ে আৰু আমাৰ পোৱালিকেইটা কাৰোবাৰ লগত যায় বা কাৰোবাৰ ঘৰত সকাম পাতে তাত মানে আমাৰ পোৱালিকেইটা মানে গ'লে মানে সিহঁতৰ ঘৰত আৰু কোনো নাযায় এইটো নিষেধ কৰিছে 5000 টকা ভৰিব লাগে বুলি দখলত আছিল দখল কৰি আছিলোঁ 20 বছৰ খেতি খাই আছিল তেওঁলোকক ফটকে অকস্মাত খামে যে শ্মশান লাগে তো মই মাটিখিনি নিদিওঁ বুলি কওঁতে তেওঁলোকে এই কৰিছে এঘৰীয়া কৰিছে শ্মশান নিৰ্মাণৰ বাবে ৰাইজক ভূমিদান নকৰাটোৱেই অপৰাধ লংকাৰ কাকিত এঘৰীয়া কৰা হ'ল এটা পৰিয়ালক নেপালী খুটিৰ বিষ্ণু কুমাৰ ভাৰতীৰ পৰিয়ালক এঘৰীয়া ব্যক্তিজনৰ এডোখৰ মাটি বলপূৰ্বকভাৱে দাবী কৰিছিল ৰাইজে আৰু ৰাইজৰ দাবী মানিবলৈ অস্বীকাৰ কৰাৰ শাস্তিৰ সন্মুখীন হৈছে পৰিয়ালটো পৰিয়ালটোৰ শিশুসকলকো বিশেষকৈ গাঁৱৰ মানুহৰ ঘৰলৈ যোৱাত বাধা দিয়ে ৰাইজে আৰু পৰিয়ালটোৰ লগত মিলামিছা কৰিলে ভৰিবলগীয়া হয় 5000 টকাৰ জৰিমনা পৰিয়ালটোৰ দুই সন্তানৰ সৈতে বিদ্যালয়ত একেলগে নবহে সহপাঠীও ন্যায় বিচাৰি সংবাদ মাধ্যমৰ কাষ চাপিছে এই পৰিয়ালটো দুৰ্যোগস্তি কৰিছিলোঁ আমি মানে ইয়াৰ ঘৰ ওচৰত এভিগা মাটি নিদিওঁ তাত এভিগা দিছিলোঁ যোন জেগা তাত মানে মান্তি নহয় ঘৰ ওচৰতে মানে এভিগা মাটি লাগে সিহঁতক সেয়ে ঘৰ ওচৰত শ্মশান মানে নিদিওঁ বুলি কওঁতে ৰাইজে মানে আমাক এঘৰীয়া কৰিছে আৰু আমাৰ ঘৰত কোনোবা আহিলেও বা কোনো পদে আমি কাৰোবাৰ লগত যাবলগীয়া হ'লেও 5000 টকা ভৰিব লাগে মানে একদম ভাবুকি দিয়ে আৰু 5000 টকা ভৰিব লাগিব সিহঁতে অহা যোৱা কৰিলে বুলি ভাবুকি দিয়ে আৰু আমাৰ পোৱালিকেইটা কাৰোবাৰ লগত যায় বা কাৰোবাৰ ঘৰত সকাম পাতে তাত মানে আমাৰ পোৱালিকেইটা মানে গ'লে মানে সিহঁতৰ ঘৰত আৰু কোনো নাযায় এইটো নিষেধ কৰিছে 5000 টকা ভৰিব লাগে বুলি কৈছে আজি 20 বছৰৰ পৰা খেতি কৰি আছিলোঁ মাটিখিনি দখলত আছিল দখল কৰি আছিলোঁ 20 বছৰ খেতি খাই আছিল তেওঁলোকক ফটকে অকস্মাত খামে যে শ্মশান লাগে তো মই মাটিখিনি নিদিওঁ বুলি কওঁতে তেওঁলোকে এই কৰিছে এঘৰীয়া কৰিছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ